এতিয়া আহাচোন জ্ঞান চোতৰে ক্ৰেছ কোৰ্ছৰ জৰিয়তে আমি গণিতৰ সৰু সৰু বস্তুবোৰ শিকি লওঁ যাতে পিছলৈ গৈ ডাঙৰ ডাঙৰ অংকবোৰ কৰোঁতে আমাৰ একো অসুবিধা নহয় স্বাগতম জনাইছোঁ জ্ঞান শ্ৰোত ক্ৰেছ কৰ্চৰ দ্বিতীয়টো টপিক বহু পদ বা যাক ইংৰাজীত কয় পলিনমিয়েল হিচাপে গতিকে বহু পথ হ'ল ধ্ৰুৱক আৰু চলকক একেলগে লিখা ধ্ৰুৱক আৰু চলকক একেলগে লিখাই হ'ল পলিনমিয়েল বা বহু পদ এতিয়া আহাচোন চাওঁ কিনোৱে ধ্ৰুৱক কিনো চলক কিনো বহুপথ বহুপ এটাক আমি এনেকৈ বিভিন্ন ধৰণেৰে আমি লিখিব পাৰোঁ ঠিক আছে বহুপত এটাক আমি এই ধৰণে বিভিন্ন ধৰণে আমি প্ৰকাশ কৰিব পাৰোঁ যে এনেকৈ আমি পঢ়া এনেকৈ পঢ়িলে এনেকৈ পঢ়িম যে টু এক্স প্লাছ থ্ৰী ফ'ৰ এক্স স্কুৱাৰ প্লাছ ফ'ৰ এক্স প্লাছ থ্ৰী থ্ৰী এক্স কিউব প্লাছ ফ'ৰ গতিকে ইয়াতে যে সংখ্যাখিনি যে য'ত দেখা পাইছা এই যিখিনি সংখ্যা থাকিব এই সংখ্যাখিনিক কয় ধ্ৰুৱক ঠিক আছে গতিকে এইটো এটা বহুপথ এইটো এটা বহুপথ এইটো এটা বহুপথ গতিকে এই বহুপথটোৰ যিখিনি সংখ্যাখিনি থাকে এই সংখ্যাখিনিক কয় ধ্ৰুব আৰু যি এই ইংৰাজীৰ এলফাবেটখিনি থাকে ইয়াতে তোমাৰ মই অকল এক্সে লিখিছোঁ যে এনেকুৱাই নহয় যে অকল এক্সেই হ'ব ধৰা এনেকৈ এইটো ভং্নাশ থাকিব পাৰে ওৱান বাই টু পি প্লাছ কিউ ধৰা এনে এনেকুৱা ধৰণৰ থাকিলে এইটো বহুপথ এনেকৈ ধ্ৰুৱক আৰু চলক এনেকৈ একেলগে লিখাই হ'ল বহুপথ ঠিক আছে এনেকৈ সংখ্যা চলক আৰু এই চলকবো বুলি ক'লে এ বি চি ডি পি কিউ আৰ এছ মানে এনেকৈ এলফাবে যিকোনো এটাই হ'ব পাৰে যিকোনো এলফাবেটৰ যিকোনো এটা লিখিলে সেইটোক আমি চলক বুজিম আৰু এই সংখ্যা মানে যি ধৰক দুই তিনি চাৰি অখণ্ড সংখ্যা পৰিময় সংখ্যা যিয়ে লিখা নিলিখাই কিয় এই গোটেইখিনি হ'ল ধ্ৰুৱক গতিকে এনেকৈ ধ্ৰুৱক আৰু চলক একেলগে লিখাই হ'ল বহু পথ কেছ কোৰ্চ আমাৰ ছাবস্ক্ৰাইবাৰৰ কাৰণে একেবাৰে সম্পূৰ্ণ বিনামূলীয়া গতিকে এই কেছ কোৰ্চ পাবলৈ আপোনালোকে সোনকালে ছাবস্ক্ৰাইব কৰক